নমস্কাৰ, এতিয়া বাতৰিলৈ আপোনাক স্বাগতম। ষ্টুডিঅ'ত মই প্ৰাঞ্চল প্ৰতিম হাজৰিকা। এতিয়া বিতং খবৰ। ক্লিন বোল্ড হ'ল ইমৰান খান। পাকিস্তানৰ জাতীয় সংসদত শনিবাৰে বাজ নিশা হোৱা অনাস্থা প্ৰস্তাৱৰ ভোটদানৰ পাছতেই পৰাজিত হ'ল ইমৰান খান। 4 বছৰৰ বাবে পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে থকা ইমৰান খানৰ বিৰুদ্ধে বিৰোধীয়ে উত্থাপন কৰে অনাস্থা প্ৰস্তাৱ। জাতীয় সংসদৰ 342 জন সদস্যৰ 174 গৰাকীয়ে ভোটদান কৰে ইমৰান খানৰ বিপক্ষে। সংখ্যাগরিষ্ঠতা লাভৰ বাবে প্ৰয়োজন হয় 172 গৰাকী সাংসদৰ ভোটৰ। তেনেস্থলত 174 গৰাকীকৈ সাংসদে অনাস্থা প্ৰস্তাৱৰ ওপৰত ভোটদানৰ ফলত পতন হ'ল ইমৰান খান চৰকাৰৰ। ইমৰান খানৰ পতনৰ পাছতে এতিয়া পাকিস্তানৰ নতুন প্ৰধানমন্ত্ৰী হিচাপে নাম চৰ্চালৈ আহিছে শ্বাহৱাজ শ্বৰীফৰ। প্ৰাক্তন প্ৰধানমন্ত্ৰী নৱাজ শ্বৰীফৰ ভাতৃ হয় শ্বাহৱাজ শ্বৰীফ। পৰৱৰ্তী সময়তহে গম পোৱা যাব ইমৰান খানৰ উত্তৰসূৰী হিচাপে পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ আসনত কোন অধিষ্ঠিত হ'ব। কিন্তু বহুকেইদিন জল্পনা কল্পনা চলি আছিল এই সমগ্ৰ প্ৰক্ৰিয়াৰ। ইমৰান খানৰ ভূমিকাক লৈ ব্যাপক চৰ্চা হৈ আছিল, বিশ্বৰ বিভিন্ন দেশত বিভিন্ন পক্ষত এই সন্দৰ্ভত আলোচনাও হৈছিল আৰু অৱশেষত ক্লিন বোল্ড হ'ল ইমৰান খান। পাকিস্তানৰ জাতীয় সংসদত শনিবাৰে মাজ নিশা হোৱা অনাস্থা প্ৰস্তাৱৰ ভোটদানৰ পাছতেই পৰাজিত হ'ল ইমৰান খান। 4 বছৰৰ বাবে পাকিস্তানৰ প্ৰধানমন্ত্ৰী হিচাপে থকা ইমৰান খানৰ বিৰুদ্ধে বিৰোধীয়ে উত্থাপন কৰে অনাস্থা প্ৰস্তাৱ। हर इमरान खान साहब का गुनाह क्या है? इमरान खान साहब का गुनाह यह है, मेरे छोटे भाई हैं लेकिन लीडर है, मैं एहतराम से नाम लूंगा, बिलावल साहब बैठे हैं। बिलावल साहब, इमरान खान साहब का गुनाह यह है कि जब आपके नाना ने आज से सालों पहले इसी इस्लामाबाद में मुस्लिम उम्मा को इकट्ठा किया तो उन्होंने एक बार इकट्ठा किया और मेरे लीडर इमरान खान साहब ने 2 महीने में 2 बार इकट्ठा किया अल्लाह ताला के करम से। इसी OIC की कॉन्फ्रेंस में इमरान खान साहब ने, मैं वहां से देख रहा था, आप हंसते जाएं, आपके हंसने से मेरे हौसले कम नहीं होंगे। मेरे पीछे भी करोड़ों लोग खड़े हैं, मेरे लीडर के पीछे भी करोड़ों लोग खड़े हैं और हम दुश्मन नहीं हैं, हमने मिलकर पाकिस्तान को बनाना है, लेकिन आपके तरीकेकार से हमें इत्तेफाक नहीं। वहां पे इमरान खान साहब ने खड़े होकर जब हम सुन रहे थे, उन्होंने यहां स्पीच करते हुए फरमाया, वक्त साबित करेगा कि कौन असली शेर है। आपके अल्फाज आपको मुबारक हो, वकूल उल्ना से हुस्ना, मेरी तरबियत ऐसी नहीं हुई। इमरान खान साहब ने कहा कि हम मुस्लिम ब्लॉक बनाएंगे, इमरान खान साहब ने मुस्लिम ब्लॉक की बात की, ये उनका गुनाह है। इमरान खान साहब ने आजाद खारजा पॉलिसी की बात की, ये उनका गुनाह है। मैं तो अक्सर ये कहता हूं कि रूस सिर्फ बहाना है जनाब चेयरमैन साहब, मोहतरम अयाज सादिक साहब, कि रूस सिर्फ बहाना है, इमरान खान निशाना है। আৰু এনেধৰণে পাকিস্তানৰ সংসদৰ মজিয়াত এই বিষয়সমূহ উত্থাপন হ'ল আৰু বিৰোধীৰ যি ঐক্যবদ্ধ স্থিতি তাৰো সমালোচনা কৰিলে একাংশ ইমৰান খানৰ সমৰ্থকে। মুঠতে এই সমগ্ৰ প্ৰক্ৰিয়াটো চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ আছিল অনাস্থা প্ৰস্তাৱত, যিহেতু ইমৰান খান পৰাজিত হৈছে ভোটদানৰ ফলত। ইমৰান খানৰ বিপক্ষে ভোট দিয়ে 174 জন সাংসদে খানৰ বিৰুদ্ধে বিৰোধীয়ে উত্থাপন আনিছিল অনাস্থা প্ৰস্তাৱৰ। শ্বাহৱাজ শ্বৰীফ এতিয়া নতুন প্ৰধানমন্ত্ৰী হোৱাৰ সম্ভাৱনা আছে, কিন্তু এতিয়ালৈকে অৱশ্যে আনুষ্ঠানিক ঘোষণা হোৱা নাই। কিন্তু সামগ্ৰিকভাৱে পাকিস্তানৰ অচলাৱস্থাৰ যি দিশ, সেই দিশটোৱে বহুকেইটা নতুন নতুন তথ্য উদ্ঘাটন কৰিছে আৰু পাকিস্তানত এতিয়া সামগ্ৰিকভাৱে এই সমগ্ৰ বিষয়টোক লৈ যি যি কথা উত্থাপন কৰা হৈছে সেই কথাবোৰে পাকিস্তানৰ জনগণৰ অন্তৰ চুই গৈছে। বিশেষকৈ তেওঁলোকে বিভিন্ন ধৰণৰ মন্তব্যও প্ৰদান কৰিছে সমগ্ৰ বিষয়টো সন্দৰ্ভত। জনসাধাৰণে এটাই মাত্ৰ দাবী উত্থাপন কৰিছিল যে এখন সুস্থিৰ চৰকাৰ থাকক, যিখন চৰকাৰৰ ওপৰত সেনাবাহিনীৰ দখল নাথাকক, কিন্তু সেয়া বাস্তৱত হ'বলৈ নাপালে। আকৌ এবাৰ অচলাৱস্থা পাকিস্তানৰ ৰাজনীতিত, যি অচলাৱস্থা আজি বছৰ বছৰ ধৰি পাকিস্তানত দেখিবলৈ পোৱা গৈ আছে। আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ যে পাকিস্তানত এতিয়া এক প্ৰকাৰ অচলাৱস্থা। পাকিস্তানৰ জাতীয় সংসদত শনিবাৰে মাজ নিশা হোৱা অনাস্থা প্ৰস্তাৱৰ ভোটদানৰ পাছতেই পৰাজিত হ'ল ইমৰান খান আৰু পোনপটীয়াকৈ ক্ৰিকেটৰ ভাষাত ক্লিন বোল্ড হ'ল ইমৰান খান। আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰা বৰ্তমান নিউজ ৰুমৰ পৰা লাইভত আছে। পাৰ্থজ্যোতি, এতিয়া ইমৰান খানৰ উত্তৰসূৰী কোন হ'ব তাক লৈ বিভিন্ন ধৰণৰ গুণাগুণা চলি আছে, বহুতে শ্বাহৱাজ শ্বৰীফৰ নাম কৈ আছে, আপোনাৰ লগত কি কি আপডেট আছে? আৰু প্ৰাঞ্জল, এই মুহূৰ্তত দক্ষিণ পূব এছিয়াৰ ৰাজনীতি এইটো সবাতোকৈ ডাঙৰ প্ৰশ্ন, পাকিস্তানত এতিয়া উত্তৰসূৰী কোন হ'ব।
শাহবাজ শরীফৰ নাম বহুতে উচ্চাৰণ কৰি আছে বা তেওঁৰ চৰ্চালৈ আহিছে। শাহবাজ শরীফ হৈছে নবাব শরীফ, প্ৰাক্তন প্ৰধানমন্ত্ৰী নবাব শরীফৰ ভাতৃ। আৰু যিহেতু বিৰোধীয়ে এক প্ৰকাৰ সংখ্যাগরিষ্ঠতা লাভ কৰিছে, বিৰোধীয়ে অনাস্থা প্ৰস্তাৱত সমৰ্থন প্ৰদান কৰি তেওঁলোকে জয়লাভ কৰিছে, 174টা ভোট অনাস্থা প্ৰস্তাৱৰ সমৰ্থন পৰিছে। গতিকে বিৰোধীয়ে এতিয়া তেওঁলোক এক প্ৰকাৰ নিৰ্বাচন, প্ৰধানমন্ত্ৰী নিৰ্বাচন কৰাৰ এক তেওঁলোকে যি সাংবিধানিক অধিকাৰ, সেই অধিকাৰ তেওঁলোকে লাভ কৰিছে। কিন্তু এতিয়াও সন্মিলিত বিৰোধীৰ যি উমৈহতীয়া বৈঠক, সেই বৈঠকখন অনুষ্ঠিত হোৱা নাই। আজি অনুষ্ঠিত হোৱাৰ কথা আছিলে কিন্তু সেই বৈঠকখন অনুষ্ঠিত নহ'ল। কালি এই বৈঠকখন অনুষ্ঠিত হোৱাৰ কথা। অৰ্থাৎ সন্মিলিত বিৰোধী মূলতঃ দুটা দল, পাকিস্তান মুছলিম লীগ নৱাজ আৰু পাকিস্তান পিপুলছ পাৰ্টি, যি এই দুটা দলে সন্মিলিতভাৱে এখন বৈঠকৰ আহ্বান জনাইছে। এই বৈঠকখন কালিলৈ অনুষ্ঠিত হ'ব আৰু দুয়োটা দলে শাহবাজ শরীফৰ নামটো তেওঁলোকৰ দলৰ দলপতি হিচাপে নির্বাচন কৰাৰ এই মুহূর্তলৈকে সম্ভাৱনা আছে বা তেনেধৰণৰ চিন্তা চৰ্চা চলি আছে। আৰু তেওঁৰ নামটো সেই উমৈহতীয়া বিৰোধীৰ দলপতি হিচাপে নির্বাচন কৰাৰ পিছতে তেওঁ এই অন্তত এবছৰৰ কাৰণে মুখ্যমন্ত্রীর দায়িত্ব গ্ৰহণ কৰিব পাকিস্তানৰ। ইতিমধ্যে ইমরান খান অপসারণ হল কালি নিশা 1 বজাত, প্রায় 12 বজাৰ পৰা 1 বজাত যি অনাস্থা প্ৰস্তাৱৰ ভোটগ্ৰহণ, সেই ভোটগ্ৰহণ অনুষ্ঠিত হল। কালি সমগ্র দিনটো এক নাটক, ৰাজনৈতিক নাটক মঞ্চস্থ কৰা হল। ইমরান খানে যিদৰে কৈছিলে সেইদৰে শেষ বলটোলৈকে জয়লাভ করলে, যিধরণে এখন ক্রিকেট খেলত চাহরুদ্ধকারী ক্রিকেট খেলত শেষ বলটোত ভাগ্য নির্ণয় হয়, ঠিক অনুরূপ ধরনের শেষ মুহূর্তত ইমরান খানের ভাগ্য নির্ণয় হল। আর ইমরান খান অপসার, ইমরান খান আঁতরবলগিয়া হল, ইমরান খানের গাড়ি চ্যুত হল। ইমরান খানে নিজের যে গাড়ি, সেই গাড়ি ধরে রাখব নিল। অনাস্থা প্রস্তাবর সমর্থনত 174টা ভোট পড়ল আর পাকিস্তান এসেম্বলির জাতীয় সংসদের মেজিক নাম্বারটি হয়েছে 172। ইমরান খানক প্রয়োজন আছিল 172জন সদস্যর বহাল, নিজের পদ বহাল রাখবলে, কিন্তু হাতত সেই সংখ্যক সদস্য নাছিলে। আর মুহূর্ততে অনাস্থা প্রস্তাবত পরাজিত হওয়ার পিছতে ইমরান খানে তেওঁৰ যে প্রধানমন্ত্রী আবাস গৃহ, সেই আবাস গৃহ ত্যাগ করে ইমরান খানে ত্যাগ করেছে। সেইটো এটা অন্যতম গুরুত্বপূর্ণ খবর, কারণ যি ইমরান খানে শেষ মুহূর্তলৈকে যুঁজ দিছিল, সেই ইমরান খানে এতিয়া মানসিকভাবেও যেন কিছু ভাগি পৰিছে। আৰু পাকিস্তানৰ জনসাধারণের এইটো দুর্ভাগ্য যে তাত এখন সুস্থিৰ সরকাৰ আমি খুব কমেহে দেখিবলৈ পাওঁ। বিগত বহু বছর ধৰি এনে ধৰণৰ এক অচলাৱস্থা তাত বিৰাজ কৰি আছে। আৰু কালি ইমরান খানে যি বক্তব্য প্রদান কৰিছিল, সেই বক্তব্যৰ পৰাও এই কথাটো স্পষ্ট হৈছে যে পাকিস্তানৰ ভৱিষ্যতক লৈ তেওঁ নিজেই সন্দিহান হৈ পৰিছে, আৰু সেই সন্দেহ হয়তো আন একাংশও কৰিব। ভাৰতৰ প্ৰশংসাও কৰিছিল কালি ইমরান খানে। হয় প্রাঞ্জল, ইমরান খানে প্রতিটো কৌশল অবলম্বন কৰিবলৈ চেষ্টা কৰিছিল তেওঁৰ চৰকাৰখন বচাবলৈ। প্ৰথমতে যেতিয়া তেওঁৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ উত্থাপন হৈছিল জাতীয় সংসদৰ মজিয়াত, আৰু যিদিনাখন অনাস্থা প্ৰস্তাৱৰ ভোটগ্ৰহণৰ দিন নিৰ্ধাৰণ কৰা হৈছিল, সেইদিনাখন কিন্তু যিজন উপাধ্যক্ষগৰাকী অনাস্থা প্ৰস্তাৱত ভোটগ্ৰহণ কোনো গ্ৰহণত সন্মতি প্ৰদান কৰা নাছিল, তেওঁৰ কাৰণটো আছিলে এই যি অনাস্থা প্ৰস্তাৱ অনা হৈছে ইমরান খানৰ বিৰুদ্ধে, ইয়াত বিদেশী ৰাষ্ট্ৰ মার্কিন যুক্তৰাষ্ট্ৰ জড়িত হৈ আছে। মার্কিন যুক্তৰাষ্ট্ৰই এই বিৰোধী দলকেইটাক লগত লৈ ষড়যন্ত্ৰ কৰিছে ইমরান খানক অপসাৰণ কৰিবলৈ। এই যুক্তি দি তেওঁ অনাস্থা প্ৰস্তাৱত ভোট গ্ৰহণ কৰা নাছিলে। ক্ষোভিত হৈ বিৰোধী দল উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিলে। উচ্চতম ন্যায়ালয়ে নিৰ্দেশ দিছিলে 10 এপ্ৰিলৰ দিনাখন, অৰ্থাৎ কালি, যোৱাকালি 10 এপ্ৰিলৰ দিনাখন ভোট গ্ৰহণ সম্পন্ন কৰিব লাগিব, যিকোনো প্ৰকাৰে ভোটগ্ৰহণ সম্পন্ন কৰিব লাগিব। তেওঁলোকে সময়সীমাও নিৰ্ধাৰণ কৰিছিলে 10:30 বজাত, নিশা 10:30 বজাৰ পূৰ্বে ভোটগ্ৰহণ, অনাস্থা প্ৰস্তাৱত ভোটগ্ৰহণ সম্পন্ন কৰিব লাগিব। কিন্তু দেখা পোৱা গ'ল এক কেওটিক চিটুৱেশ্যনৰ আৰম্ভ হ'ল পাকিস্তান জাতীয় সংসদত, হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হ'ল পাকিস্তান জাতীয় সংসদত। কিন্তু বিৰোধীৰ 174জন সদস্য, যি সদস্য ৰাতিপুৱাই উপস্থিত আছিলে, তেওঁলোকে কিন্তু মাজনিশালৈকে উপস্থিত থাকিলে। গতিকে তেওঁলোক দৃঢ়প্ৰতিজ্ঞ হৈ আছিল কালিৰ দিনটোত ইমরান খানৰ বিৰুদ্ধে ভোট প্ৰদান কৰিবলৈ। সেয়াই হ'ল সদৌ শেষত ৰাতিপুৱাই 1 বজাত, মন কৰিব ৰাতি 12 বজাত পাকিস্তান উচ্চ ন্যায়ালয় খুলি দিয়া হ'ল। মুখ্য ন্যায়াধীশকে ধৰি সকলো জাজ উপস্থিত হ'ল উচ্চতম ন্যায়ালয়ত, পাকিস্তান উচ্চতম ন্যায়ালয়ত, আৰু সমান্তৰালকৈ ইছলামাবাদ উচ্চ ন্যায়ালয় খুলি দিয়া হ'ল। আৰু উচ্চ ন্যায়ালয়তো সকলো জাজ উপস্থিত থাকিল। যিকোনো ধৰণৰ চিটুৱেশ্যনত মোকাবিলা কৰিবলৈ তেওঁলোকে নিশা উচ্চতম ন্যায়ালয়, উচ্চ ন্যায়ালয় খুলিলে, আৰু তাৰ সমান্তৰালকৈ এয়াৰপৰ্টসমূহক নিৰ্দেশ দি দিয়া হ'ল যাতে কোনো পলিটিকেল, ৰাজনৈতিক নেতা সেই সময়খনত দেশলৈ উৰা মাৰিব, দেশৰ বাহিৰলৈ উৰা মাৰিব নোৱাৰে, NOC নোহোৱাকৈ দেশৰ বাহিৰলৈ উৰা মাৰিব নোৱাৰে। সামৰিক বাহিনী মোতায়েন কৰা হ'ল নেশ্যনেল এছেম্বলিৰ বাহিৰত। এক যুদ্ধ সদৃশ পৰিৱেশৰ পাকিস্তানত সৃষ্টি হ'ল। গতিকে সচৰাচৰ দেখা যোৱা যায় পাকিস্তানত যেতিয়াই ৰাজনৈতিক অচলাৱস্থা আহে তেতিয়াই সামৰিক বাহিনীয়ে মিলিটেৰী কু কৰে, দখল কৰি লয় পাকিস্তানখন। পাকিস্তানৰ 75 বছৰৰ, স্বাধীনতাৰ পিছৰ 75 বছৰ, আজি কুপতি প্ৰায় 40 বছৰ সেনাবাহিনীৰ মুৰব্বী শাসন কৰিছিল, আৰু যিকেইজন গণতান্ত্ৰিকভাৱে প্ৰধানমন্ত্ৰী নিৰ্বাচিত হৈছিল
আজিলৈকে কোনেও পাঁচ বছৰৰ পূৰ্ণ কাৰ্যকাল সম্পূৰ্ণ সমাপ্ত কৰিব পৰা নাই আৰু অৱধাৰিতভাৱে ইমৰান খানৰ ক্ষেত্ৰতো বেলিকাও সেই একেটাই কথাই পৰিলক্ষিত হ'ল তেওঁ চাৰি বছৰৰ পিছত অপসাৰণ হ'বলগীয়া হ'ল কিন্তু তেওঁ প্ৰথমজন প্ৰধানমন্ত্ৰী এনেদৰে আনাস্থা প্ৰস্তাৱত পৰাজিত হৈ অপসাৰণ হোৱা গাদীচ্যুত হোৱাৰ প্ৰথমজন প্ৰধানমন্ত্ৰী পুনৰ এই যদি কালি মাজনিশাৰ যি নাটক শেষ নিশালৈকে আমি সকলো চালোঁ আৰু আপুনি যে কৈছে যে ইমৰান খান হ'ল এনেধৰণৰ এগৰাকী প্ৰধানমন্ত্ৰী যাৰ অনাস্থা প্ৰস্তাৱৰ জৰিয়তে এনে অৱস্থা হৈছে শোচনীয় অৱস্থা কিন্তু তেওঁ একমাত্ৰ প্ৰধানমন্ত্ৰী যি অন্তিমবাৰলৈ যুঁজিলে তেওঁৱে একমাত্ৰ হয়তো প্ৰধানমন্ত্ৰী যি সেনাবাহিনীক পোনপটীয়াকৈ প্ৰত্যাহ্বানো জনালে কাৰণ এই সমগ্ৰ বিষয়টো আই এছ আই মুৰব্বী নিযুক্তি বা তেনেধৰণৰ কিবা এটা কথাক লৈ হৈছিল সেনাবাহিনীৰ সৈতে মনোমালিন্য হৈছিল যি সেনাবাহিনীয়ে ইমৰান খানক গাদীত বহুৱাইছিল সেই সেনাবাহিনীয়ে ইমৰান খানৰ বিপক্ষে ষড়যন্ত্ৰত লিপ্ত হোৱাৰো অভিযোগ উত্থাপন হৈছে যি কি নহওক এই সমগ্ৰ বিষয়টোৱে কিন্তু আগন্তুক দিনত পাকিস্তানৰ ভৱিষ্যতত আকৌ এবাৰ কুঠাৰঘাত পেলাব বুলিও বিভিন্নজনে মন্তব্য প্ৰদান কৰিছে সুস্থিৰ চৰকাৰ যেতিয়ালৈকে নহ'ব তেতিয়ালৈকে পাকিস্তানৰ অৰ্থনীতি কেতিয়াও উন্নয়নমূলকভাৱে আগবাঢ়ি যাব নোৱাৰিব বুলিও একাংশই মন্তব্য প্ৰদান কৰিছে পাৰ্থ হয় প্ৰাঞ্জল প্ৰধানমন্ত্ৰী ইমৰান খানক অপসাৰণ কৰাৰ বা তেওঁৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ অনাৰ প্ৰথম কাৰণটো আছিল বিৰোধীৰ তেওঁ যিসমূহ নীতি লৈছিল সেই নীতিসমূহৰ কাৰণে পাকিস্তানৰ অৰ্থনীতি বিধ্বস্ত হ'ল তেওঁলোকে তেনেধৰণে ক'ব বিচাৰে গতিকে নতুন যিজন প্ৰধানমন্ত্ৰী হ'ব যিজনেই হ'ব এবছৰৰ কাৰণেও যদি প্ৰধানমন্ত্ৰী হয় তেওঁ কাৰণ চাৰি বছৰ শাসনকাল ইমৰান খানে সমাপ্ত কৰিছে আৰু এবছৰ শাসনৰ পিছত সাধাৰণ নিৰ্বাচন অনুষ্ঠিত হ'ব যদিহে শ্বেহবাজ শ্বৰীফে হয় ধৰি ললোঁ শ্বেহবাজ শ্বৰীফে প্ৰধানমন্ত্ৰী হ'ল তেওঁৰ হাতত কিন্তু প্ৰত্যাহ্বান আছে তেওঁ এবছৰৰ ভিতৰত পাকিস্তানক অৰ্থনীতিৰ পৰা যি আজিৰ যি অৰ্থনীতি সেই অৰ্থনীতিৰ পৰা পাকিস্তানৰ যি বিধ্বস্ত অৰ্থনীতি তাৰ পৰা পাকিস্তানক উদ্ধাৰ কৰিব লাগিব আৰু ইমৰান খান অপসাৰণ হোৱাৰ দুটা মূল কাৰণ বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে প্ৰথমটো কাৰণ হৈছে তেওঁ ৰাছিয়াৰ সৈতে যি বন্ধুত্বপূৰ্ণ সম্বন্ধ স্থাপন কৰাৰ চেষ্টা কৰিছিল এই প্ৰক্ৰিয়াৰ দ্বাৰা ক্ষোভিত হৈছিল আমেৰিকাই কেতিয়াও বিচৰা নাছিল পাকিস্তানে ৰাছিয়াৰ সৈতে বন্ধুত্বসুলভ এক স্থিতিলৈ আহে আৰু তাৰ ফলত ধমকো দিছিলে নিৰ্দেশো দিছিল পাকিস্তানক তেনেধৰণে ৰাছিয়াৰ সৈতে সম্বন্ধ ঘনিষ্ঠ নকৰিবলৈ নিৰ্দেশ দিছিলে ই এটা কাৰণ আমেৰিকাৰ যি ষড়যন্ত্ৰৰ কথা কোৱা হৈছে আমেৰিকাৰ প্ৰত্যক্ষ হস্তক্ষেপত ইমৰান খানক অপসাৰণ কৰাৰ কথা কোৱা হৈছে কাৰণটো হৈছে আমেৰিকাই পাকিস্তানৰ ওপৰত ক্ষোভিত হৈছিল কাৰণ পাকিস্তান কিছু কাষ চাপিছিল ৰাছিয়াৰ আৰু তাৰ পিছৰ দ্বিতীয়টো কাৰণ হৈছে এক সংঘাতত লিপ্ত হৈছিল ইমৰান খান পাকিস্তানৰ সেনাবাহিনীৰ সৈতে কালিও যি আমাৰ হাতত খবৰ আহি পৰিছিল ইমৰান খানে শেষ মুহূৰ্তত পাকিস্তানৰ সেনাৰ মুৰব্বী বাজৱা জেনেৰেল বাজৱাক অপসাৰণ কৰিবলৈ চেষ্টা কৰিছিল কিন্তু তেওঁ এক জাননীও জাৰি কৰিছিল যিখন জাননী আইন মন্ত্ৰণালয়ে গৃহীত বা যিখন জাননীত আইন মন্ত্ৰণালয়ে অনুমোদন নজনালে আৰু নজনোৱাৰ কাৰণে অপসাৰণৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা নগ'ল গতিকে দুটা মূল কাৰণ এটা হৈছে সেনাবাহিনীৰ সংঘাত দ্বিতীয়টো হৈছে ৰাছিয়াৰ সৈতে বন্ধুত্ব সুলভ এক পৰিস্থিতিৰ সৃষ্টি কৰিবলৈ যি কি নহওক পাৰ্থ আপোনাক ধন্যবাদ জনাইছোঁ মুঠতে যি কি নহওক এই সমগ্ৰ বিষয়টো অত্যন্ত জটিল হৈ পৰিছে আৰু আগন্তুক দিনত পাকিস্তানৰ জনসাধাৰণৰ ভৱিষ্যত এতিয়া বহুখিনি নিৰ্ভৰ কৰি আছে কোন পৰৱৰ্তী তেওঁলোকৰ নেতা হয় ইমৰান খানৰ উত্তৰসূৰী কোন হয় আৰু সকলোৱে কামনা কৰিছিল যে এখন সুস্থিৰ চৰকাৰ পাব কিন্তু সেয়া বাস্তৱত নহ'ল ইমৰান খানে চেষ্টাও কৰিছিল কিন্তু ইমৰান খানৰ কিছু সিদ্ধান্ত যাৰ ফলত অসন্তুষ্ট হৈ পৰিছিল একাংশ বিশেষকৈ আমেৰিকা যুক্তৰাষ্ট্ৰৰ কথা কোৱা হৈছে সেনাবাহিনীৰ কথা কোৱা হৈছে আৰু বিৰোধীকো প্ৰৰোচিত কৰিবলৈ চেষ্টা কৰাৰো অভিযোগ উত্থাপন হৈছে এই সমগ্ৰ বিষয়সমূহ একেলগে যেন ইমৰান খানক ধুই নিলে যাৰ ফলতে এনে এক পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল আমি পৰৱৰ্তী সময়ত অধিক তথ্যৰ বাবে প্ৰতিটো আপডেটৰ ওপৰত চকু ৰাখিম ভাৰতত কোভিডৰ নতুন প্ৰকৰণ এক চিৰ সন্ধান পোৱা গৈছে গুজৰাটত পোহৰলৈ আহিল এক চি প্ৰকৰণৰ সংক্ৰমিত প্ৰথমজন ব্যক্তি সংক্ৰমিত ব্যক্তিজনৰ জিনম ছিকুৱেঞ্চ ৰিপৰ্টত এক চিৰ অৱস্থিতি ধৰা পৰিছে বিগত 12 মাৰ্চত মুম্বাইৰ পৰা বদোদৰালৈ আহিছিল ব্যক্তিজন গুজৰাটৰ স্বাস্থ্য বিভাগে নিশ্চিত কৰিছে এক চি প্ৰকৰণ পোৱাৰ তথ্য ইতিমধ্যে মহাৰাষ্ট্ৰ চৰকাৰৰ সৈতেও এই বিষয়টো সন্দৰ্ভত আলোচনা গুজৰাটৰ স্বাস্থ্য বিভাগৰ মুম্বাইত আক্ৰান্ত ব্যক্তিগৰাকী কোন ব্যক্তিৰ সংস্পৰ্শলৈ আহিছিল সেয়াও চিনাক্তকৰণৰ বাবে অব্যাহত আছে অভিযান আমি কৰোণাৰ নতুন প্ৰকৰণ এক চিৰ কথা কৈ আছোঁ যিটোৰ সন্ধান ভাৰতত পোৱা গৈছে ইয়াৰ পূৰ্বে যিটোৰ সন্ধান পোৱা গৈছিল সেইটো উৰাবাতৰি বুলি স্পষ্টীকৰণ দিছিল কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে কিন্তু এইবাৰ গুজৰাটত যি ঘটনা পোহৰলৈ আহিছে সেইটো 100% সত্য বুলি ইতিমধ্যে উল্লেখ কৰা হৈছে এক চি প্ৰকৰণত সংক্ৰমিত হৈছে প্ৰথমজন ভাৰতীয় ব্যক্তি সংক্ৰমিত ব্যক্তিজনৰ জিনম ছিকুৱেঞ্চ ৰিপৰ্টত এক চিৰ অৱস্থিতি ধৰা পৰিছে বিগত 12 মাৰ্চত মুম্বাইৰ পৰা বদোদৰালৈ আহিছিল ব্যক্তিজন গুজৰাটৰ স্বাস্থ্য বিভাগে নিশ্চিত কৰিছে এই এক চি প্ৰকৰণ পোৱাৰ তথ্য ইতিমধ্যে মহাৰাষ্ট্ৰ চৰকাৰৰ সৈতেও এই বিষয়টো সন্দৰ্ভত আলোচনা গুজৰাটৰ স্বাস্থ্য বিভাগৰ মুম্বাইত আক্ৰান্ত ব্যক্তিগৰাকী কোন ব্যক্তিৰ সংস্পৰ্শলৈ আহিছিল সেয়াও চিনাক্তকৰণৰ বাবে অব্যাহত আছে অভিযান
আনফালে কোভিশিল্ড আৰু কোভেক্সিনৰ দাম 225 টকালৈ হ্ৰাস কৰা হৈছে। ব্যক্তিগত হস্পিটেলৰ বাবে দুয়োটা প্ৰতিষেধকৰ দাম হ্ৰাস কৰা হৈছে। প্ৰতিষেধক প্ৰস্তুতকৰ্তা প্ৰতিষ্ঠান শ্ৰীৰাম ইনষ্টিটিউট অফ ইণ্ডিয়া আৰু ভাৰত বায়'টেকে শনিবাৰে ঘোষণা কৰে এই কথা। কোভিশিল্ড প্ৰতিষেধকৰ দাম 600 টকাৰ পৰা 225 টকালৈ হ্ৰাস কৰাৰ লগতে কোভেক্সিনৰ দাম 1200 টকাৰ পৰা হ্ৰাস কৰা হৈছে 225 টকালৈ। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ৰ নিৰ্দেশ অনুসৰি ব্যক্তিগত টীকাকৰণ কেন্দ্ৰই প্ৰতিপালিৰ বাবদ সৰ্বাধিক 150 টকা ল'ব পাৰিব সেৱা মাচুল। ইফালে দ্বিতীয় পালি কোভিড প্ৰতিষেধকৰ 9 মাহ সম্পূৰ্ণ হোৱা 18 বছৰৰ ঊৰ্ধৰ সকলো লোকে দেওবাৰৰ পৰা ল'ব পাৰিব বুষ্টাৰ ড'জ। প্ৰথম আৰু দ্বিতীয় পালিত যি ধৰণৰ ভেকচিন লোৱা হৈছিল তৃতীয় পালিও একেধৰণেৰেই ল'ব লাগিব। অৰ্থনৈতিক সংকটত বিপৰ্যস্ত শ্ৰীলংকাত ঘনঘোৰ আন্ধাৰ। ভাৰতত থাকিও শান্তিৰে দিন পাৰ কৰিব পৰা নাই শ্ৰীলংকাৰ জনপ্ৰিয় গায়িকা তথা মানিকে মাগে হিথে খ্যাত ইয়াহানি ডি চিলভা। জন্মভূমিৰ সংকটত অসহায় হৈ পৰিছে এই শিল্পীগৰাকী। শেহতীয়াকৈ নিজৰ ফেচবুকযোগে এটা ভিডিঅ' আপলোড কৰি শ্ৰীলংকাৰ বাবে সহায় ভিক্ষা কৰিছে ইয়াহানিয়ে। Although I've been in India for the past few weeks, my heart has been back home in Sri Lanka, where my people are going through the worst economic crisis in our independent history as a nation. It's breaking my heart to see the suffering of my people and not to be there to stand with them at this time. While you may have seen a lot of negativity coming in from Sri Lanka in the past few days, I can assure you, my island home truly is a paradise filled with wonderful people, many of whom I call friends and fans. As an artist and as a person, I have remained non-political throughout my career. My team and I have been careful not to accept favors and affiliation and will stand by that principle going forward. আজিৰে পৰা 18 বছৰৰ ওপৰৰ লোকক দিয়া হৈছে বুষ্টাৰ ড'জ। ব্যক্তিগত ভেকচিন চেণ্টাৰত প্ৰদান কৰা হৈছে বুষ্টাৰ ড'জ। 60 বছৰ বয়সৰ লোকে ল'ব পাৰিছে বুষ্টাৰ ড'জ। দেশৰ 86% লোকে এই পৰ্যন্ত লৈছে কোভিডৰ দ্বিতীয়টো ভেকচিন। ব্যক্তিগত ভেকচিন চেণ্টাৰে বুষ্টাৰ ড'জৰ বাবে ল'ব পাৰিব সৰ্বাধিক 150 টকা মাচুল বা সেৱা কৰ। আজিৰে পৰা 18 বছৰৰ ওপৰৰ লোকক বুষ্টাৰ ড'জ দিয়া হৈছে। ব্যক্তিগত ভেকচিন চেণ্টাৰত প্ৰদান কৰা হৈছে বুষ্টাৰ ড'জসমূহ। সমান্তৰালভাৱে 60 বছৰৰ বয়সৰ ওপৰৰ লোকসকলেও বুষ্টাৰ ড'জ গ্ৰহণ কৰি আছে। ইতিমধ্যে দেশৰ 86% লোকে এই পৰ্যন্ত কোভিডৰ দ্বিতীয় পালি ভেকচিন গ্ৰহণ কৰিছে। ব্যক্তিগত ভেকচিন চেণ্টাৰে বুষ্টাৰ ড'জৰ বাবে ল'ব পাৰিব সৰ্বাধিক 150 টকা সেৱা মাচুল। বোমা বিস্ফোৰণত খহিব নয়ডাৰ এটা 40-মহলীয়া অট্টালিকা। মুহূৰ্ততে মাটিৰ লগত মিলিব সহস্ৰাধিক লোকৰ সপোনৰ ঘৰখন। এই পৰিকল্পনা কোনো সন্ত্ৰাসবাদী সংগঠনৰ নহয়, এইবাৰ চৰকাৰেই ফুটাব বোমা। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত নয়ডাৰ স্থানীয় প্ৰশাসনে ধ্বংস কৰিব ছুপাৰটেক টুইন টাৱাৰ। দেওবাৰে ইয়াৰ বাবে মুকলি কৰা হ'ব পৰীক্ষামূলক বিস্ফোৰণ। বিমান কিমান বিস্ফোৰকৰ প্ৰয়োজন হ'ব সেয়া জানিবলৈ আজি 8:30 বজাতে টেষ্ট ব্লাষ্ট কৰাৰ কথা। ইতিমধ্যেই টেষ্ট ব্লাষ্টৰ সকলো প্ৰক্ৰিয়া সম্পন্ন হৈছে। 2500 কেজিৰ পৰা 4000 কেজি বিস্ফোৰক পদাৰ্থ প্ৰয়োজন হোৱাৰ সম্ভাৱনা আছে। বৰ্তমান বন্ধ কৰি দিয়া হৈছে বিল্ডিঙৰ সমীপৰ সকলো বাট পথ। অবৈধভাৱে নিৰ্মাণ কৰাৰ বাবে এই অট্টালিকা ভাঙি দিয়াৰ নিৰ্দেশ দিছে উচ্চতম ন্যায়ালয়ে। এই সন্দৰ্ভত আমাৰ সাংবাদিকে অধিক তথ্য জনাব। बड़ी चुनौती भी फिलहाल है एडिफ कंपनी के लिए, क्योंकि सबसे महत्वपूर्ण बात है कि जो फिलहाल इस प्रकार की कंपनी है उस कंपनी के पीछे कहीं ना कहीं इस पूरे मामले पर देखा भी जाएगा। हालांकि इस पूरे मामले में यह भी देखा जाएगा कि फिलहाल जो एक्सप्लोसिव जो फिलहाल इसमें कंसीडर किया गया है उसमें किस तरह की चीजों को देखा जाएगा। सर, एक्सप्लोसिव को फिलहाल किस तरह से प्लान किया गया, चूंकि आपकी देखरेख में तमाम चीजें? नहीं नहीं, मेरे देखरेख में कुछ नहीं चीजें हुई। मैं तो डिफेंस एक्सपर्ट हूँ, क्योंकि थोड़ा सा जानकारी है तो इसलिए मैं यहाँ पर हूँ। ये इम्प्लोजन किया जाएगा और ये इम्प्लोजन किया जा रहा है, एक्सप्लोजिव लगा के इस बिल्डिंग को पानी के झरने की तरह नीचे गिराया जाएगा, और उसी चीज का ये टेस्ट ब्लास्ट किया है इन लोगों ने। आज ये पता करने की कोशिश करी गई है कि जो इसके जो लोड बेयरिंग पिलर्स हैं उनको कितना एक्सप्लोजिव जरूरत पड़ेगी एक्चुअल वाले दिन
कि कितना बड़ा धमाका किया जाए कि वो एक्चुअल में वो टूट जाए और कहीं ऐसा ना हो कि वो कम पड़ जाए, कहीं ऐसा ना हो कि वो बहुत ज्यादा हो जाए जिससे कि नुकसान दूसरे किस्म का हो जाए। रेसिडेंशियल फ्लैट अगल बगल बहुत ज्यादा है और बहुत क्लोज है। हाँ, बहुत क्लोज है वो भी है, इसीलिए ये है कि ये एक्सप्लोजन से नहीं उड़ाया जाएगा, ये इम्प्लोजन से उड़ाया जाएगा, यानी कि ये अंदर की तरफ को इस बिल्डिंग को केव इन करके गिरा के और उस तरीके के कार्रवाई करी जा रही है। ये साफ तौर पर आप देख भी सकते हैं कि तमाम जो डिफेंस एक्सपर्ट थे उनके द्वारा किस प्रकार से बताया गया कि इस पूरी बिल्डिंग को किस तरह से डिमोलिश किया जाएगा। सबसे महत्वपूर्ण बात इस मामले में ये भी देखने की है कि जो एडिफ कंपनी है उसके लिए चैलेंज ये है कि जो रेसिडेंशियल फ्लैट है इस पूरी ट्विन टावर के दोनों तरफ, एक एटीएस की बिल्डिंग पड़ती है और दूसरी सुपरटेक की अपनी बिल्डिंग है, वो उसका जो फिलहाल जो दूरी है वो बहुत कम है और वो एक फिलहाल एक चैलेंजिंग जॉब होगा इनके लिए कि आखिर उसको किस तरह से इफेक्ट ना हो, क्योंकि ये बिल्डिंग जब भी फिलहाल गिराई जाएगी तो वो अंदर की तरफ धराशाही हो। इसीलिए फिलहाल जो बिल्डिंग है आपको दिखाई भी दे रहा होगा कि तमाम जो मलबे हैं वो आपको दिख रहे होंगे, ये मलबे वो मलबे हैं जो फिलहाल नीचे की तरफ फर्श के तौर पर बनाए गए थे और ये मलबे फिलहाल गड्ढे के तौर पर कर दिए गए हैं ताकि लगभग 3 से 4 फुट नीचे गड्ढा है ताकि जब ये बिल्डिंग धराशाही होगी तो इस बिल्डिंग को फिलहाल नीचे बैठने में। और यार लोगों के समय हो से इतिया बतरी पर विदाई लोर नमस्कार। আটাইতকৈ সবল আৰু সতেজ সিমেন্ট সূৰ্য সিমেন্ট, সূৰ্য সিমেন্ট অটুট ঘৰ অটুট অসম।